ब्रेकिंग न्यूज जानव विचार केलेंकारीर मूल अपराधी प्रदीप कुमारक ग्रेप्तार ब्रेकिंग न्यूज जानाइछो बातरी आरम्भनिते जे केलेंकारीर मूल अपराधी प्रदीप कुमारक ग्रेप्तार प्रकृत परीक्षार्थी ठाईत आन लोकक परीक्षात बहुवाइछिल प्रदीप कुमारे दिल्ली पुरा ग्रेप्तार करा होइछे प्रदीप कुमारक एडीसीपी पर्यायर विषयार नेतृत्वत जुवा एटा सजाति दले ग्रेप्तार करिछे ए प्रदीप कुमारक आमी जानाइछो बातरी आरम्भनिते एटा गुरुत्वपूर्ण बातरी दिल्लीर आदालतत हाजिर करवा होइछे प्रदीप कुमारक इंडिगोर विमान जुगे प्रदीप कुमारक लै अना हय हब गुवाहाटीलै आजि सन्ध्या 7 बजात गुवाहाटीत उपस्थित हब आरु काइलै सिजिएम आदालतत हाजिर करवा हब प्रदीप कुमारक महानगर आरक्षी आयुक्त मुन्ना प्रसाद गुप्ताय जनाइछे ई कथा आमी एटा गुरुत्वपूर्ण बातरी ए मुहूर्तत जनाइछो जे ई केलेंकारीर मूल अपराधी प्रदीप कुमारक ग्रेप्तार करा हैछे प्रकृत परीक्षार्थीर ठाईत आन लोकक परीक्षात बहुवाइछिल प्रदीप कुमारे दिल्लीर पुरा ग्रेप्तार करा हैछे प्रदीप कुमारक आमि ए सम्पर्कत आरक्षी आयुक्तर मन्तव्य आछे ए मुहूर्तत मन्तव्य शुनाइ लब बिचारिछो जे डबल इ जितु परीक्षार संक्रान्ते जितु आमार केस आछिल हेतु আমি তদন্ত করি তার এজন মূল অপরাধী প্রদীপ কুমার যিজনে আমি তদন্ত মতে পাইছিলো যে তেওঁ আসল ক্যান্ডিডেট জনের জায়গাত ছদ্মবেশ করে পরীক্ষাত বহিছিল অবতীর্ণ হয়েছিল প্রদীপ কুমার তেওঁক আমি দিল্লীত গ্রেপ্তার করেছো আমার টিম গৈছিল আমার টিম এজন এডিসিপি র্যাঙ্কর অফিসার তেখেতর নেতৃত্বত আমি টিম দিল্লীত পঠিয়েছিলো আর গ্রেপ্তার করা হয়েছে দিল্লীর আদালতত হাজির করা হয়েছে আর হাজির করাই গুয়াহাটিলে অনার ব্যবস্থা করে থাকা হয়েছে ট্রেনজিট নম্বর লওয়া হয়েছে আর আমি আশা রাখিছো সোনকালে গুয়াহাটিতে আমি আদালতত হাজির করাম আমি যেখানে তথ্য লাভ করেছিল এতিয়ালৈকে তদন্ত করি সেই তথ্য পুঙ্খানুপুঙ্খ রূপে বিবেচনা করি আমি প্রদীপ কুমারক চিনাক্ত করাত করিব পারিলো আৰু তেওঁ দিল্লীত যিটো এড্রেস আছে সেই এড্রেসটো আমি বিচাৰি উলিয়াবলৈ সক্ষম হলো আৰু আমি লগে লগে এটা টিম পঠিয়ালো দিল্লীত আৰু তেওঁক আমি গ্রেপ্তার কৰিবলৈ সক্ষম হৈছো তেওঁ যিখিনি কথা কৈছে তেওঁ কিছুমান কথা আমাক কৈছে আৰু সেইখিনি কথাও আমি ওপৰত আমি তদন্ত কৰি আগবাঢ়ি আছোঁ আৰু তেওঁক আমি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছোঁ তেওঁ যিখিনি কথা কৈছে তেওঁ কিছুমান কথা আমাক কৈছে আৰু সেইখিনি কথাও আমি ওপৰত আমি তদন্ত কৰি আগবাঢ়ি আছোঁ এতিয়া তেওঁক আমি ইয়াত আনি আমি ইয়াত আদালতত হাজিৰ কৰাম হাজিৰ কৰাই তেওঁক আমি পুলিচ ৰিমাণ্ডত ল'ম লৈ আমি তেওঁক সোধপোছ কৰি পৰৱৰ্তী তদন্ত আৰু জাৰি ৰাখিম তদন্ত কৰি পোৱা মতে তেওঁ ইয়াতে আহিছিল আৰু ইয়াতে তেওঁ বাকী যিসকলক আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ তেওঁলোকৰ সহযোগত তেওঁ চেণ্টাৰত গৈ পৰীক্ষাটো এটা কাৰণ আৰু তদন্তত আমি নিশ্চিত হ'ব লাগিব যে তেওঁৱে হয় সেই গোটেইখিনি তদন্ত কৰা হ'ল আৰু কৰি এতিয়া আমি তেওঁক চিহ্নিত কৰিব পাৰিছোঁ যে তেওঁৱে হয় কেলেংকাৰীৰ মূল অভিযুক্ত প্ৰদীপ কুমাৰ গ্ৰেপ্তাৰ কৰা হৈছে আৰু তেওঁৰ সম্পৰ্কত আৰক্ষী আয়ুক্তগৰাকীয়ে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে দিল্লীৰ যিটো তেওঁৰ ঠিকনা আছিল দিল্লীৰ ঠিকনা লাভ কৰিছিল অসম আৰক্ষীয়ে আৰু সেই হেতুকে দিল্লীৰ আৰক্ষীৰ সহযোগত অসমৰ পৰা এটা সজাতি দল গৈছিল আৰু সেই দলটোৱে এই প্ৰদীপ কুমাৰক বহু চৰ্চিত এই প্ৰদীপ কুমাৰক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে এছ আই কেলেংকাৰী সমান্তৰালভাৱে জে ই কেলেংকাৰীৰ তদন্ত প্ৰক্ৰিয়া আগবাঢ়িছিল আৰু অৱশেষত মূল মাষ্টাৰ মাইণ্ড প্ৰদীপ কুমাৰক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে দিল্লীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে প্ৰদীপ কুমাৰক এ ডি চি পি পৰ্যায়ৰ বিষয়াৰ নেতৃত্বত যোৱা অসম আৰক্ষীৰ এটা বিশেষ দলে দিল্লীত গ্ৰেপ্তাৰ কৰিছে প্ৰদীপ কুমাৰক দিল্লীৰ আদালতত হাজিৰ কৰোৱা হৈছে প্ৰদীপ কুমাৰক ইণ্ডিগ' বিমানযোগে প্ৰদীপ কুমাৰক লৈ অনা হ'ব গুৱাহাটীলৈ আজি সন্ধিয়া 7 বজাত গুৱাহাটীত উপস্থিত হ'ব
আৰক্ষীৰ লগতে প্ৰদীপ কুমাৰ কাইলৈ সিজিএম আদালতত হাজিৰ কৰোৱা হ'ব প্ৰদীপ কুমাৰক। এই সম্পৰ্কত মহানগৰ আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাৰ ভাষ্য নিশ্চিতভাৱে শুনিবলৈ পালে। এই প্ৰদীপ কুমাৰৰ লগত আৰু কোন কোন জড়িত আছে এই সম্পৰ্কত তেওঁ সোধপোছ কৰাৰ পাছত ওলাই পৰিব। আৰক্ষীয়ে এই নেক্সাছটো শীঘ্ৰে উৎখাত কৰিবৰ বাবে সক্ষম হ'ব বুলি আশা প্ৰকাশ কৰিছে।